ইছৰোৰ সূৰ্যমুখী অভিযান আদিত্য এল ওৱানেৰে সম্পৰ্ক আছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধ্যাপকে কি ভূমিকা পালন কৰিছে আদিত্য এল ওৱানত? প্ৰতিজন ভাৰতবাসীক গৌৰৱান্বিত কৰি শ্ৰীহৰিকোটাৰ সতীশ ধৱন স্পেচ চেণ্টাৰৰ পৰা উৰা মাৰিলে ইছৰোৰ সূৰ্যমুখী অভিযান আদিত্য এল ওৱানে। সূৰ্যৰ এল ওৱান পইণ্টৰ দিশে সফলভাৱে যাত্ৰা কৰিছে আদিত্য এল ওৱানে। সূৰ্যৰ এল ওৱান পইণ্টত উপস্থিত হ'বলৈ সূৰ্যজানক লাগিব প্ৰায় 4 মাহ সময়। এল ওৱান পইণ্টত এটা বিশেষ অৰ্বিটত ৰৈ সূৰ্যৰ দিশে চাই থাকি সূৰ্য সন্দৰ্ভত গৱেষণা কৰিব আদিত্য এল ওৱানে। ইছৰোৰ সূৰ্যমুখী অভিযান আজিৰ নহয়, ই এক দীৰ্ঘদিনীয়া পৰিকল্পনা। বহু গৱেষণা চলোৱা হৈছিল এই অভিযানৰ বাবে। ভাৰত চৰকাৰে গঠন কৰিছিল বিশেষ কমিটি, য'ত অংশীদাৰ হৈছিল ডিব্ৰুগড় বিশ্ববিদ্যালয়। ডিব্ৰুগড় বিশ্ববিদ্যালয়স্থিত বায়ুমণ্ডলীয় গৱেষণা আৰু অধ্যয়ন কেন্দ্ৰৰ জৰিয়তে বিগত বহু বছৰৰ পৰাই চলাই অহা হৈছে গৱেষণা। এই গৱেষণাৰ লগত জড়িত হৈ পৰিছিল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ কেইবাগৰাকীও অধ্যাপক। আদিত্য এল ওৱানৰ সফল উৎক্ষেপণৰ পিছত চৰ্চাত আহিছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এজন অধ্যাপক। ভাৰতীয় মহাকাশ সংস্থাৰ এই বৃহৎ সফলতাৰ পিছত চৰ্চালৈ আহিছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পদাৰ্থ বিজ্ঞানৰ অধ্যাপক ডক্টৰ বিতাপ চন্দ্ৰ কলিতা। বিগত এটা দশক ধৰি তেওঁ গৱেষণাত জড়িত হৈ আছিল ইছৰোৰ এই প্ৰকল্পত। গৱেষণাৰ জৰিয়তে ইছৰোক সূৰ্যৰ পৰা পৃথিৱী প্ৰভাৱিত হোৱা সম্পৰ্কত যথেষ্ট তথ্য দিবলৈ সক্ষম হৈছে তেওঁ। সূৰ্যলৈ মহাকাশযানৰ প্ৰেৰণৰ বাবে ভাৰত চৰকাৰে গঠন কৰা মহাকাশৰ বতৰ পৰ্যবেক্ষণ আৰু পূৰ্বানুমান কমিটিৰ অন্যতম উপ কমিটি লঞ্চফিয়েৰ আৰু মেগনেটস্ফিয়েৰিক প্ৰভাৱৰ সদস্য হৈছিল অধ্যাপকগৰাকী। এইখনক লৈ আমি বহুত আশাবাদী, কাৰণ আমি দেখিছোঁ যে চন্দ্ৰায়ন 3 খুব কমপ্লেক্স প্ৰচিজিয়াৰ, তাত তেওঁলোকে চন্দ্ৰৰ বুকুত লেণ্ড কৰিবলৈ, ছফ্ট লেণ্ডিং কৰিবলৈ সমৰ্থ হ'ল। গতিকে এতিয়া আমি গৈ এল ওৱান পইণ্টত যিটো তেওঁলোকে মিছনটো মানে স্পেচক্ৰাফ্টটো ৰাখিব লাগিব, সেইটোতো তেওঁলোকে সফল হ'ব বুলি মোৰ সম্পূৰ্ণ বিশ্বাস আছে। সেইটোত অলৰেডি নাছাৰ 2 আছে, ছহ বুলি এটা আছে, এইচ আৰু ডিস্কভাৰ আছে। এইটো ইণ্ডিয়াৰ ফালৰ পৰা প্ৰথম হ'ব, অলপমান কমপ্লিকেটেডে, বহুদিন লাগিব তালৈ গৈ পাওঁতে আৰ্থৰ অৰ্বিটৰ পৰা, কিন্তু কৰিব পাৰিব বুলি মোৰ সম্পূৰ্ণ বিশ্বাস আছে। আমাৰ ইছৰোৰ কেপেবিলিটি বহুত ভাল, আমি তেওঁলোকৰ লগত বহুত কলাবৰেশ্যন প্ৰজেক্ট ইনভল্ভ হৈ আছোঁ, গতিকে তেওঁলোকৰ মানুহবিলাকৰ ডেডিকেশ্যন, কামৰ প্ৰতি যিটো নিষ্ঠা, সেইটো আমি দেখিছোঁ অলৰেডি। গতিকে আমি চন্দ্ৰায়ন 3 এবাৰ প্ৰমাণ হৈছেই, গতিকে আমি ভাবোঁ যে এইটো তেওঁলোকে সম্পূৰ্ণ সফলভাৱে তাত উপস্থাপন কৰিবলৈ সম্ভৱ হ'ব। আদিত্য যিটো এল ওৱান পইণ্টত স্পেচক্ৰাফ্ট যাব, এই স্পেচক্ৰাফ্টটোৱে সূৰ্যৰ বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষা কৰিব। যেনেকৈ মেইন গোলটো হ'ল ক'ৰ'নগ্ৰাফি কৰিব, মানে একদম আউটাৰ লেয়াৰটো ষ্টাডি কৰিব। তাৰ উপৰিও ভিতৰৰ যিবিলাক ক্ৰ'মোস্ফিয়াৰ, ফটোস্ফিয়াৰ আছে, যিবিলাক আমি চকুৰে দেখা পাওঁ, ফটোস্ফিয়াৰটো আমি দেখা পাওঁ, সেইবিলাকৰো অধ্যয়ন কৰিব বেলেগ বেলেগ ৱেভলেংথ ৰেঞ্জত। মানে ধৰক এক্সৰেত থাকিব, আল্ট্ৰাভায়লেটত থাকিব, ইনফ্ৰাৰেডত থাকিব, ভিজিবল ৰেঞ্জত থাকিব। আৰু তাৰ বাহিৰেও 3 মানে এনেকুৱা এক্সপেৰিমেণ্ট আছে যি ইন চিটু মেজাৰমেণ্ট, মানে এল ওৱান পইণ্টত যিবিলাক সূৰ্যৰ পৰা কণিকা বা ৱেভ বা পাৰ্টিকেল আহিব, সেইবিলাকৰ হিচাপ কৰিব, জোখমাখ কৰিব। আৰু এইবিলাক বস্তুৰ একচুৱেল ইম্পৰ্টেঞ্চটো হ'ল যে যেনেকৈ আমাৰ পৃথিৱীত এটা বতৰ থাকে, তেনেকৈ মহাকাশতো এটা বতৰ থাকে, যাক কয় স্পেচ ৱেডাৰ। আৰু সেইটোৱে আমাৰ ছেটেলাইটবিলাক, স্পেচ ক্ৰাফ্টবিলাক, তাত যিবিলাক ছিষ্টেম আছে, কমিউনিকেশ্যন ছিষ্টেম আছে, এইবিলাকক এফেক্ট কৰে। মানে এইবিলাক বিদ্যুৎ চুম্বকীয় ধুমুহা বুলি ক'ব পাৰি, মানে মেগনেটিক ষ্টৰ্ম। তো সেই ছিষ্টেমবিলাকক এফেক্ট কৰে, কাৰণে আমি সেই ছিষ্টেমবিলাকৰ প্ৰটেকশ্যনৰ কাৰণে সিহঁতক যাতে ভালকৈ ৰাখিব পাৰোঁ, স্পেচ ৱেডাৰ যেতিয়া বেয়া হয়, মানে ধুমুহা হয়, মানে ছানৰ পৰা যদি কিবা এনেকুৱা ইৰাপশ্যন আহে, পাৰ্টিকেল বা ৱেভ, যিবিলাকে স্পেচ ক্ৰাফ্টবিলাকক এফেক্ট কৰিব পাৰে, সেইবিলাক আমি প্ৰেডিক্ট কৰিবলৈ চেষ্টা কৰোঁ। এনেকুৱা ধৰণৰ ষ্টাডি আমি ধৰক আজি বহুত বছৰৰ পৰা ইয়াতে কৰি থকা হৈছে ডিব্ৰুগড় ইউনিভাৰ্চিটিত। প্ৰফেচাৰ পি কে ভূঞা ছাৰে এইটো আৰম্ভ কৰিছিল আজি বহুত বছৰ আগতে, অলমষ্ট এটা দশক আগতে। তেওঁলোকে এটা চেণ্টাৰো বনাইছে, চেণ্টাৰ ফৰ এটমছফেৰিক ষ্টাডিজ বুলি কয়। তাতে আমি আমাৰ আৰু সহকৰ্মী, মোৰ বাহিৰেও ইয়াৰ আগতে কল্যাণ ভূঞা ছাৰ আছে, তেওঁ আৰু বিনীতা পাঠক আছে, এনেকুৱা ধৰণৰ কিছুমান মানুহ আমি চব এনেকুৱা ধৰণৰ ষ্টাডিবিলাকত ইনভল্ভ হৈ আছোঁ। আৰু এতিয়া ৰিচেণ্টলি যেতিয়া আদিত্য এল ওৱান মিছনটো যাব, এল ওৱান পইণ্টত মানে য'ত পৃথিৱী আৰু সূৰ্যৰ মধ্যাকৰ্ষণটো অলমষ্ট মিলি যায়, গতিকে তাত মানে স্পেচক্ৰাফ্টখন একো মুভমেণ্ট নকৰাকৈ সৰু অৰ্বিটত তাত থাকিব পাৰে, সদায় সূৰ্যটোৰ ফালে চাই থাকিব পাৰে। তো সূৰ্যৰ পৰা অহা যিকোনো ধৰণৰ কণিকা বা মানে ৱেভলেংথ বা
মিশন ৰেডিয়েশ্যনবিলাক সি সদায় মেজাৰ কৰি থাকিব পাৰে, চাই থাকিব পাৰে। আৰু তাৰে পৰা এল ওৱান পইণ্টৰ পৰা পৃথিৱী আহি পাওঁতে যিটো 45 মিনিট লাগে, গতিকে সি আমাক 45 মিনিটৰ আগত এটা মানে ৱাৰ্ণিং দিব পাৰে যে কিবা এটা ধুমুহা বা কিবা এটা আহি থাকিব পাৰে। সেইটো ষ্টাডি কৰিবলৈ যেতিয়া গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই ডাঙৰ কমিটি এখন বনাইছিল, নেশ্যনেল কমিটি, তাতে থকা মানুহবিলাকৰ ভিতৰত দুজনমান যেনেকৈ দিব্যেন্দু চক্ৰৱৰ্তী বুলি, তেওঁ এটা এছপেক্টছ বুলি পেলত তেওঁ চাই, তেওঁ পি আৰ এলৰ জেনেৰেলি মানুহ, ফিজিকেল ৰিচাৰ্চ লেবৰেটৰী, আৰু নন্দিতা শ্ৰীবাস্তৱ, তেওঁ মানে গ্ৰাউণ্ড অবজাৰ্ভেটৰীবিলাক মানে তাহাঁতৰ নিজৰ পেলতবিলাকেতো বস্তুটো চাবই, তাৰ বাহিৰেও যিহেতু এফেক্টটো আৰ্থৰ ওপৰতে পৰিব, আৰ্থৰ মেগনেটিক ফিল্ড আৰু আয়নস্ফেয়াৰ এইবিলাকৰ ওপৰত এফেক্ট কৰিব, গতিকে এইবিলাক মেজাৰ কৰিবলৈ গ্ৰাউণ্ড অবজাৰ্ভেশ্যন মানে পৃথিৱীত থকা যিবিলাক, মাটিত থকা যিবিলাক ইনষ্ট্ৰুমেণ্ট আছে, সেইবিলাকৰ এটা তেওঁলোকে চেইন এটা বনাইছে যিবিলাক মানে ইণ্ডিয়াতে আছে। গতিকে সেই ইণ্ডিয়ান চেইনবিলাকৰ যিবিলাক ইনষ্ট্ৰুমেণ্ট আছে, তাৰে ভিতৰত ডিব্ৰুগড়তো আমাৰ দুটা ৰাডাৰ আছে, আয়নস্ফেৰিক ৰাডাৰ বুলি কয়, এটা প্ৰফেচাৰ পি কে ভূঞা আৰু কল্যাণ ভূঞাৰ দিনত 2010 অহা, আৰু এটা পিছত মই আৰু ভূঞা ছাৰে আমি ইণ্ডিজিনিয়াছলি ডিব্ৰুগড়ত বনাইছিলোঁ, সমীৰৰ লগত কলাবৰেশ্যনটো দি, সমীৰ ৰাডাৰ বুলি কয় সেই ইনষ্ট্ৰুমেণ্ট দুটা। আৰু তাৰোপৰি আমি ৰান কৰি আছোঁ এটা জি এন এছ এছ ৰিচিভাৰ চেইন, মানে জি পি এছ ৰিচিভাৰবিলাক যেনেকুৱা আছে, জি পি এছ ৰিচিভাৰবিলাক মডিফাই কৰি আমি আয়নস্ফেয়াৰ এটমস্ফেয়াৰ ষ্টাডি কৰিব পৰা কিছুমান এক্সপেৰিমেণ্ট ডিজাইন কৰিছোঁ। সেইবিলাক এক্সপেৰিমেণ্ট আমি বেলেগ বেলেগ জেগাত মেচিনবিলাক থোৱা আছে, যেনে আইজলত মিজোৰাম ইউনিভাৰ্চিটিত আছে এটা, এটা কহিমাত আছে, এতিয়া ডিমাপুৰত আছে, আৰু ডিব্ৰুগড়তো আছে। এনেকুৱা কিছুমান ইনষ্ট্ৰুমেণ্টৰ চেইন আছে আমাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি, আমি সেইটো আজি ধৰক চেইনটো আমি 2014 পৰা ৰান কৰি আছোঁ, আয়নচনটো আমি 2010 পৰা ৰান কৰি চলাই আছোঁ। গতিকে এইখিনিৰ পৰা আমি বহুত পাব্লিকেশ্যনো কৰিছোঁ, পাব্লিকেশ্যনখিনি নেশ্যনেলি আমাৰ এক্লেইম, মানুহখিনি ভাল পাইছে, গতিকে তেওঁলোকে এই যিটো গ্ৰাউণ্ড অবজাৰ্ভেটৰী চেইন, তাতে এই ইনষ্ট্ৰুমেণ্টখিনি মানে আয়নস্ফেৰিক ৰেডাৰকেইটা আৰু জি এন এছ এছ ৰিচিভাৰকেইটাক পাৰ্ট হিচাপে ল'ব খুজিছিলে, গতিকে তেওঁলোকে সেইটো আমাক সুধিছিলে যেতিয়া আদিত্য মিছন গৈছিল তাৰ আগত, আজি 3-4 বছৰ হ'ল আৰু এইটো লকডাউন পিৰিয়ডতে হৈছিলে নেকি, যে আপোনালোকে এইটোত পাৰ্টিচিপেট কৰিব নেকি, তেতিয়া আমি ইউনিভাৰ্চিটি সুধি এইটোৰ এগ্ৰিমেণ্ট লৈ পেলাই আমি কৈছিলোঁ যে আমি পাৰ্টিচিপেট কৰিম, গতিকে তেতিয়াহ'লে তেওঁলোকৰ যিবিলাক এক্সপেৰিমেণ্ট আছে সেইবিলাক আমি ছাপৰ্ট কৰিম গ্ৰাউণ্ড অবজাৰ্ভেশ্যনৰ থ্ৰুদি, যে তাতে যিবিলাক তেওঁলোকে দেখা পাব সেইবিলাক বস্তুৰ গ্ৰাউণ্ডত যিটো এফেক্ট হ'ব সেইটো গ্ৰাউণ্ড ইনষ্ট্ৰুমেণ্টৰ থ্ৰুদি আমি ইয়াতে চাম। সেইটোত আমি ডিব্ৰুগড় ইউনিভাৰ্চিটি পাৰ্টিচিপেট কৰি আছে সেইটো চেন্সত। আৰু তাৰোপৰি যিবিলাক স্পেচ ৱেডাৰৰ কাৰণে মানে মহাকাশ ধুমুহাটোৰ কাৰণে যিবিলাক ধৰণৰ প্ৰচেছ আমি ফ'ল' কৰিব লাগিব, আমি কি কি কৰিব লাগিব, সেই ইনষ্ট্ৰুমেণ্টবিলাক কোনটো কি কামত আহিব, যেনেকুৱা যিটো এমিশ্যন মানে ভিজিবল এমিশ্যন স্পেক্ট্ৰ'কৰ'নাগ্ৰাফ আছে, তাৰপিছত চুট বুলি যিটো আছে আল্ট্ৰাভায়লেট টেলিস্কোপ, তাৰোপৰি এক্সৰে স্পেক্ট্ৰ'মিটাৰ যিবিলাক আছে, তাৰোপৰি এছপেক্স পাপা এইবিলাক পাৰ্টিকেল মেজাৰমেণ্ট ইনষ্টিটিউট কৰিব, মেগনেটিক ফিল্ড মেজাৰমেণ্ট কৰিব, এইবিলাক গোটেইবিলাক কোহেচিভলি ইউজ কৰি আমি কেনেকৈ স্পেচ ৱেডাৰ কেপাবিলিটিটো বিল্ড কৰিম, মানে স্পেচ ৱেডাৰ মনিটৰ কৰিব পৰা, তাৰোপৰি স্পেচ ৱেডাৰটো মানে প্ৰেডিক্ট কৰিব পৰা, তাৰ কাৰণে এটা ৰোড মেপ বা কেনেকৈ কেনেকৈ কি কি ষ্টেপ কৰিব লাগিব, তাৰ কাৰণে এখন আয়নস্ফেয়াৰ মেগনেটোস্ফেয়াৰ সাব কমিটি বনাইছিলে, আৰু তাৰে হোৱাইট পেপাৰখন লিখিবলৈ তেওঁলোকে মোকো ইনভল্ভ কৰিছিলে। গতিকে আমি এদিন অলমষ্ট 1 মাহ 15 দিনমানৰ এটা ষ্টাডিৰ পিছত এই হোৱাইট পেপাৰখন লিখি উলিয়াইছিলোঁ আৰু আমি সেইখন আমি ইছৰোক ছাবমিট কৰিছোঁ। গতিকে সেই সাব কমিটিখনত সেনেকৈ ইনডাইৰেক্টলি ময়ো ইনভল্ভ হৈ আছোঁ, পেলত গৈছে তাতে আমাৰ কণ্ট্ৰিবিউশ্যন নাই। যেতিয়া পেলতবিলাক এক্টিভ হ'ব, অপাৰেশ্যনেল হ'ব, চায়েন্স মিছনটোত আমি হয়তো পাৰ্টিচিপেট কৰিব পাৰিম। এইখনক লৈ আমি বহুত আশাবাদী, কাৰণ আমি দেখিলোৱে যে চন্দ্ৰযান থ্ৰীত খুব কমপ্লেক্স প্ৰচিজিয়াৰ, তাত তেওঁলোকে চন্দ্ৰৰ বুকুত লেণ্ড কৰিবলৈ, ছফ্ট লেণ্ডিং কৰিবলৈ সমৰ্থ হ'ল। গতিকে এতিয়া আমি গৈ L1 পইণ্টত যিটো তেওঁলোকে মিছনটো মানে স্পেচক্ৰাফ্টটো ৰাখিব লাগিব, সেইটোতো তেওঁলোকে সফল হ'ব বুলি মোৰ সম্পূৰ্ণ বিশ্বাস আছে। সেইটোত অলৰেডি নাছাৰ 2 এখন আছে, চহ' বুলি এটা আছে, এইচ আৰু ডিস্কভাৰ আছে, এইটো ইণ্ডিয়াৰ ফালৰ পৰা প্ৰথম হ'ব, অলপমান কমপ্লিকেটেডে, বহুদিন লাগিব তালৈ গৈ পাওঁতে আৰ্থৰ অৰ্বিটৰ পৰা, কিন্তু কৰিব পাৰিব বুলি মোৰ সম্পূৰ্ণ বিশ্বাস আছে। আমাৰ ইছৰোৰ কেপেবিলিটি বহুত ভাল, আমি তেওঁলোকৰ লগত বহুত কলাবৰেশ্যন প্ৰজেক্টত ইনভল্ভ হৈ আছোঁ, গতিকে তেওঁলোকৰ মানুহবিলাকৰ ডেডিকেশ্যন, কামৰ প্ৰতি যিটো নিষ্ঠা, সেইটো আমি দেখিছোঁৱেই অলৰেডি। গতিকে আমি চন্দ্ৰায়ন থ্ৰীটো এবাৰ প্ৰমাণ হৈছেই, গতিকে আমি ভাবোঁ যে এইটো তেওঁলোকে সম্পূৰ্ণ সফলভাৱে তাত উপস্থাপন কৰিবলৈ সম্ভৱ হ'ব।